অসমত কেৱল খিলঞ্জীয়া দপদপনি চলিব ইয়াত বহিৰাগত কোনোবা ব্যক্তিয়ে যদি ইয়াত যদি ৰঘুমলা সদৃশ ব্যক্তিসকলে ইয়াত আহি পেলাই যদি ভাবে যে আগ্ৰাসন কৰিম ইয়াত আহি যদি ভাবে অসম আৰু অসমীয়া ওপৰত তেওঁলোকে কিবা ঢোল পেঁপা বজাম এনেকৈ নচলিব বহিৰাগত যিসকল ব্যক্তিয়ে সেই উদ্দেশ্যে অসমলৈ আগ্ৰাসনৰ সূত্ৰে আহিছে তেওঁলোকে ইয়াৰ পৰা স্পষ্ট কৰি দিব বিচাৰিছোঁ অসমীয়া মানে খিলঞ্জীয়া ব্যক্তি ইতিমধ্যে একত্ৰিত হৈছে আৰু আহি থকাৰ দিনত অনাদি অনন্ত কালৰ কাৰণে খিলঞ্জীয়াৰ থলগি প্ৰত্যেকজন থলুৱা ব্যক্তিয়ে এই অধিকাৰ কাঢ়ি আনিব আমি দেখিছোঁ সকলো ক্ষেত্ৰতে বহিৰাগত ব্যক্তি এছাম ব্যক্তিৰ ইয়াত আগ্ৰাসন চলিছে বেলতলৰ ঘটনাটো ইতিমধ্যে আপোনাক গম পাইছে আমাৰ বিলাচিত অসমৰ তিনিজন আৰু তাই যাতে যি ব্যৱসায় কৰি আছিলে আমাৰ অসীম খাওঁ আৰু এজন হ'ল আপোনাৰ তিলক দুৱাৰা টোটেল পাঁচজন ব্যক্তি ইতিমধ্যে জেল হাজৰিলৈ প্ৰেৰণ হৈছে আৰু খুব কম দিনৰ ভিতৰতে আমি আমাৰ মাননীয় ন্যায়ালয়ৰ ওচৰত আমাৰ বিশ্বাস আছে আমি দ্বাৰস্থ কম দিহঁতৰ তেওঁলোক মুকলি আকাশলৈ আহিব এই সংগ্ৰাম যি চলিছে সেই সংগ্ৰাম অতি মানে ই অতিবাহিত থাকিব ই চলিয়ে থাকিব কেতিয়াও কোনো কাৰণত ইয়াক আমি স্তব্ধ হ'বলৈ নিদিওঁ অসমৰ অসমীয়া স্বজাতীয় স্বদেশৰ কাৰণে অধিকাৰৰ কাৰণে কৰা সংগ্ৰামখন সদায় থাকিব কিন্তু ইয়াত কেতিয়াবা কিবা কাৰণত কিছু ব্যক্তিয়ে ট্ৰাম কাৰ্ড খেলিব পাৰে অসমীয়া অসমীয়া মাজত বঙহে বংহৰ মাজত যুদ্ধ দিয়া কিন্তু আমাৰ ভাই ককাই মাজত যি আপোনাৰ ক'ৰবাত বিধি পথালি হৈছে সেইখিনি আমি মিলাই মেলি ল'ম কিন্তু এটা কথা আমি স্পষ্টভাৱে এটা ক'ব বিচাৰিছোঁ আপোনালোকৰ চেনেলৰ যদি নিউজ যোগেদি যে অসমৰ কেতিয়াও কোনো কাৰণ অনা অসমীয়া দপদপনি নচলিব অসমত কেৱল খিলঞ্জীয়া দবদপনি চলিব ইয়াত বহিৰাগত কোনোবা ব্যক্তিয়ে যদি ইয়াত যদি ৰঘুমলা সদৃশ ব্যক্তিসকলে ইয়াত আহি পেলাই যদি ভাবে যে আগ্ৰাসন কৰিম ইয়াত আহি যদি ভাবে অসম আৰু অসমীয়াৰ ওপৰত তেওঁলোকে কিবা ঢোল পেপা বজাম এনেকৈ নচলিব বহিৰাগত যিসকল ব্যক্তিয়ে সেই উদ্দেশ্যে অসমলৈ আগ্ৰাসনৰ সূত্ৰে আহিছে তেওঁলোকে ইয়াৰ পৰা স্পষ্ট কৰি দিব বিচাৰিছোঁ অসমীয়া মানে খিলঞ্জীয়া ব্যক্তি ইতিমধ্যে একত্ৰিত হৈছে আৰু আহি থকাৰ দিনত অনাদি অনন্ত কালৰ কাৰণে খিলঞ্জীয়াৰ থলগি প্ৰত্যেকজন থলুৱা ব্যক্তিয়ে এই অধিকাৰ কাঢ়ি আনিব আমি দেখিছোঁ সকলো ক্ষেত্ৰতে বহিৰাগত ব্যক্তি এছাম ব্যক্তি ইয়াত আগ্ৰাসন চলিছে তেওঁলোকে প্ৰভুত্ব বিস্তাৰ কৰিছে তেওঁলোকক কিন্তু এই প্ৰভুত্ব আৰু আগ্ৰাসনত কেতিয়াও কোনো কাৰণে ইয়াত চলিবলৈ নিদিয়ে ইয়াক আমি তচনচকৈ ভাঙি উঠাই দিম আৰু ইয়াৰ পৰা আমি এটা কথা অসম পুলিচ প্ৰশাসন আৰু চৰকাৰকো আমি জাননী জাৰি কৰিব বিচাৰিছোঁ আমি এটা অনুৰোধ জনাব জনাব বিচাৰিছোঁ যে এখন চৰকাৰে গুৰুত্ব দিয়ক এখন চৰকাৰৰ দিনত বুঢ়াগত ব্যক্তি যি আপোনাৰ দুপদুপে উৎপাত হৈছে তাক কিন্তু সঁচাকৈ খিলঞ্জীয়া ব্যক্তিসকলে মন কৰিছে আৰু অসম পুলিচ প্ৰশাসনকো আমি এটা কথা ক'ব বিচাৰিছোঁ আপোনালোকে যেতিয়া ছেকশ্যন লগায় যেতিয়া আপোনালোকে ধাৰা লিখে অলপমান চাই মেলি লিখিব আৰু বিষয়বস্তুৰ ওপৰত সঠিক তদন্ত কৰিব নে এটা ছাৰ্ভে চলাই পেলাই পেলাই এটা ইনভেষ্টিগেশ্যন চলাই এটা সিদ্ধান্তলৈ আহিব লাগে কাৰণ আমাৰ খিলঞ্জীয়া ল'ৰাসকলে বিনা কাৰণত এনেকৈ জেল হেজলে বহুবাৰ প্ৰেৰণ হৈছে এইটো ঘটনা প্ৰথম নহয় আৰু গতিকে আহি থকা দিনবিলাকত এইটো কথা আমি স্পষ্টভাৱে ক'ব বিচাৰিছোঁ কোনোবা যদি ইয়াত ব্যৱসায় সূত্ৰে আহিছে ব্যৱসায় কৰক ক'বলগীয়া নাই শিক্ষা সূত্ৰে আহিছে শিক্ষা হাং কৰক ক'বলগীয়া নাই কিন্তু এই অসমীয়াই অসমীয়া মাজত আপোনাৰ বঙহে বঙহৰ মাজত যুদ্ধ লগোৱা যি এটা ৰাজনীতি সেই ৰাজনীতি বন্ধ কৰক নহ'লে কিন্তু ইয়াত ব্যৱসায় কৰিব নোৱাৰিব